কৈ দিয়া মোৰ বোলো বহুত দিনৰ পাছত এণ্ট্ৰি মাৰিছোঁ এডাল দুগুট এটা হয় আৰু আমাৰ হিৰ' স্পা হৈ আছে আজি হয়নে বডি স্পা আগে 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 কেলে আগে আগে কেলে এইফালে নেদেখে নহয় এইফালিহে দেখিব মোক ফটো মাৰিছো বুলি ভাবিছা ন ফটো মাৰিছোঁ বুলি ভাবিছা বহা পুৰি খাব লাগিব বহা ইয়াম নে মটনৰ সৈতে ডাল তৰকাৰ বনাইছিলোঁ গতিকে সেই ৰেচিপিটোকে আজি আপোনালোকৰ আগলৈ লৈ আহিছোঁ আৰু এই তৰ্কাটো আচলতে মটন কিমা দি পেলাই বনোৱা হয় কিন্তু মই মটনখিনি কিমা কৰা নাই ডাইৰেক্ট তেনেকৈয়ে বনাইছোঁ গতিকে ৰেচিপিটো চাব শেষলৈকে আৰু শেষত জনাবলৈ নাপাহৰিব আপোনালোকৰ কেনেকুৱা লাগিল যদি ভাল পায় তেতিয়াহ'লে কমেণ্টৰ জৰিয়তে জনাব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি দিব বুলি আশা কৰিলোঁ আৰু এয়া তৰকাৰ বুলি যি তৰকাৰী বনাম বুলি যিহেতু ভাবিছিলোঁ ৰাতিয়ে দাইলখিনি আচলতে মই তিয়াই থ'ব লাগিছিলে কিন্তু পাহৰি গ'লো নহয় ভুল হৈ গ'ল আৰু যিহেতু ভাবিলোৱেই বনাম বুলি তেতিয়াহ'লে মনটোও কুটকুটা থাকে গতিকে ৰাতিপুৱা একেবাৰে শুই উঠি তাকো ৰাতিপুৱা বুলিও প্ৰায় দুঘণ্টামানহে তিয়াবলৈ পালোঁ দেই আৰু যিহেতু ৰাতিয়ে তিয়াই থোৱা নাছিলোঁ সেইবাবে মই কি কৰিলোঁ গৰম পানী দিয়ে তিয়াই থলোঁ মানে যেনেকেই নহওক আজি বনামেই বুলি মনটোৱে ভাবি ল'লে যে বনামেই আৰু গতিকে গৰম পানীকে দি দিলোঁ গৰম পানী দি ঠিক আছে কোমল ধুনীয়াকৈ হৈ গ'ল আৰু তেতিয়াহ'লে এইখিনি ধুনীয়াকৈ ধুই পখালি মই বাকলি ছাগলী গুচাই এয়া ৰেডি কৰি ল'লোঁ তাৰপাছতে এইখিনি যা যোগাৰখিনি কৰি লৈছোঁ পিঁয়াজ আদা নহৰু পেষ্ট বিলাহী ইত্যাদি ইত্যাদি আৰু মটন মটন বহুত বেছি নাই কিন্তু দেই ইমানখিনিয়ে আছে চাফিচিয়েণ্ট আমি চাৰিজনৰ কাৰণে বনাম যিহেতু আৰু তেতিয়াহ'লে মই প্ৰচেছটো আগবাঢ়িছোঁ মই কুকাৰতে বনাব লৈছোঁ যিহেতু ক'লোৱেই যে মই দাইলখিনি ৰাতিয়ে তিয়াই থ'ব লাগিছিলে তেতিয়া ধুনীয়াকৈ আৰু ধুনীয়াকৈ কোমল হৈ থাকিলেহেঁতেন যিহেতু মই বহুত সময় তিয়াবলৈও নাপালোঁ সেই গতিকে কি কৰিছোঁ মানে কোমলাবলৈ নাপালোঁ গতিকে মই কুকাৰতে বনাবলৈ লৈছোঁ এয়া তেল দি দিলোঁ মিঠাতেল তাৰপিছত তেলখিনি গৰম হোৱাৰ পিছত তেজপাত শুকান জলকীয়া আৰু গৰম মছলা দিছোঁ গোটা গৰম মছলাখিনি দি দিলোঁ আৰু সেইখিনি ধুনীয়াকৈ যেতিয়া হৈ গ'ল পিঁয়াজ দি দিলোঁ অকণমান মিডিয়াম চাইজৰ দুটা পিঁয়াজ মই এনেকৈ চফ্ট কৰি লৈছিলোঁ চফাৰখন দি পেলাই আৰু গম পাইছেই এইখিনি ধুনীয়াকৈ ভাজি লৈছোঁ আৰু বহুত বেছি পিঁয়াজখিনি ভাজি নাথাকোঁ অকণমান দুই মিনিট দুই মিনিটমান ল' মিডিয়াম ফ্লেমত দি ভাজি ল'লোঁ তাৰপিছতে দি দিলোঁ থেতেলিয়াই লোৱা আদা নহৰু এতিয়া আদা নহৰু পিঁয়াজ সকলোখিনি আকৌ অলপ সময় কেঁচা ভাৱটো যোৱালৈকে এইখিনি ভাজি ল'ম কিমান ৰঙচুৱা কৰিব লাগিব সেইটো মেইন কথা নহয় কেঁচা ভাৱটো যোৱালৈকে অকণমান ভাজিলেই হৈ যাব এতিয়া ইয়াতে মই বিলাহী এড কৰি দিছোঁ বিলাহীখিনিও অলপ সময় ভাজি ল'ম আৰু ভিডিঅ'টো শেষলৈকে চাব আৰু আপোনালোকে কেনেকুৱা পাইছে জনাব দেই আৰু যদি ভাল পায় ভিডিঅ' তেতিয়াহ'লে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু মাজে মাজে অকণ অকণ মই পানী দি দিছোঁ মানে যাতে এতিয়া যিহেতু মছলা দি দিম মছলাখিনি যাতে জ্বলি নাযায় বেছি সেইকাৰণে মানে কি কৰিছোঁ পানী অলপ দি দিব লাগে আপোনালোকেও নিশ্চয় আজিকালি বনোৱা মেলাৰ বিষয়ে বেছি ক'বলৈ ক'বলগীয়া নহয়েই কাৰণ বহু সকলোৰে ইণ্টাৰেষ্ট আছে ৰন্ধা বঢ়াত অকণমানকৈ হ'লেও গতিকে জানেই তথাপিও মই যিহেতু ৰেচিপি এটা দিছোঁ গতিকে মই ভাবোঁ অকণমান মই যি যিটো বস্তু মই যিটো ৰেচিপি বনাইছোঁ তাৰ অকণমান কৈ যোৱাটো ভাল সেইকাৰণে কৈ গৈছোঁ আৰু আৰু মছলাৰ ভিতৰত দিলোঁ জিৰা ধনিয়াৰ গুড়ি বাকী বেলেগ মছলা দিয়া নাই জিৰা ধনিয়া জলকীয়া গুড়ি হালধি বছ সেইখিনি দি দিলোঁ আৰু এতিয়া মই এয়া মটনখিনি দি দিলোঁ মটনখিনি পেলাই ধুনীয়াকৈ মিক্স কৰি দিছোঁ মিক্স কৰি দি এইখিনি মটনখিনি প্ৰথমতে মই প্ৰায় দহ মিনিটমান সময় ল' মিডিয়াম ফ্লেমত দি এনেকৈ লৰাই থাকি মানে ভাল পাওঁ ভাজি থাকিম মানে অকণমান সিজিব আৰু দহ মিনিটমান সময় আগতেই যেতিয়া ভাজি লোৱা হয় তেতিয়া ভাল ভাল হয় সোৱাদটো ভাল হয় খাবলৈ আৰু এতিয়া মই যিহেতু দাইলখিনি আগতে তিওৱাও নাই আৰু বইলো কৰি লোৱা নাই গতিকে দহ মিনিটমান মটনখিনি ভাজি লোৱাৰ পাছত সেই দাইলখিনি ইয়াত তি দিলোঁ আকৌ পুনৰ দহ পোন্ধৰ মিনিটমান সময় মই দাইলৰ সৈতে মটনখিনি পুনৰবাৰ এনেকৈ একেবাৰে ল' মানে লেৰি কৰিম মানে ভাজি থাকিম আৰু ল' ফ্লেমত দি ভাজি থাকিম এনে আৰু সেইবুলি দহ পোন্ধৰ মিনিট যে ভাজিম একেলগে নহয় মাজে মাজে ইলুটি কৰি থাকি মানে মাজে মাজে অকণমান লৰাই মেলি থাকিব লাগিব আৰু যি সেইখিনি মই আপোনালোকক সিমানকৈ দেখাই থকা নাই কাৰণ ভিডিঅ'টো বহুত যে দীঘল হৈ যাব সেইকাৰণে আৰু প্ৰায় মই চল্লিছ মিনিটমান এইখিনি ভাজি লোৱাৰ পাছত মানে মটন আৰু দাইল সেই গোটেইখিনি কথাই কৈছোঁ তাৰপিছতে এতিয়া জোখমতে পানী দি দিলোঁ পানী দি পেলাই কুকাৰটো ঢাকোনখন মাৰিবলৈ খুলি চাই চাই ল'ম চেক কৰি ল'ম দাইল সিজিলে নাই ভালকৈ আৰু মটনখিনি বাৰু সিজিলে নাই ইয়াৰ দেখিছে নহয় কুকাৰৰ ধুনীয়াকৈ হাৱাখিনি ওলাই গ'ল তাৰপাছতে মই আকৌ অকণমান সময় কুকাৰটো গেছত পাতি দিছোঁ অকণমান উতল এটা আহিবলৈ দিছোঁ অকণমান আৰু অকণমান ডাঠ হ'লে ভাল লাগিব শেষত অলপ বাটাৰ দি দিলোঁ বাটাৰটো অপচনেল হয় নিদিলেও হ'ব আপোনালোকে আৰু তাৰপাছতে এতিয়া ইয়াত মই লাষ্টত একেবাৰে শেষত গৰম মছলা অকণমান দি দিলোঁ আৰু তাৰপাছত গেছটো অফ কৰি দিলোঁ আৰু অকণমান পাঁচ মিনিটমান সময় এনেকৈ থাকিবলৈ দিম আৰু তাৰপাছত গৰমে গৰমে ভাতৰ লগত পৰিম এতিয়া মই শুম দে এতিয়া মই তমৰ কৰিম দেই বুলি কয় দিয়া অঁ এতিয়া হেৰি হ'ল বোলো আবেলি হৈ গ'ল এতিয়া মই শুম দেই অকণমান এই আবেলি হৈ গ'ল বোলো হয়নে এইয়া জাপ মাৰি গৈছে দেখিছনে টাইলছত মোৰ বিচনা হয়নে এখন ষ্টেজ হয় মাংস <laughs> পাই থৈছে ন কি ন কৈছে ৰো যে পূজা বুজাত দিনাই কৈছে এইটোতো মোৰ সৰু বাচ্ছাই ইমান অকমান খাইছে ইয়াতো দুবোৰ তাতো ইমান ডাঙৰ ডাঙৰ এইটো কৈ দিয়েটো মোৰ পুৰা হাতে ওলাই আহিব দিনটোৰ শেষত চবেই একেলগে বহি অকণমান আড্ডা মৰা হ'ল তাকে আপোনালোককো অকণমান দেখালোঁ মানে এই যে টিউব লাইটটো অফ কৰি লোৱা আছিলে টিউবলাইটটো অফ কৰি ডিম লাইটটো জ্বলাই থোৱা আছিলে গোটেইসোপাই গোটেইকেইটা আহি ইয়াতে সোমাই গ'ল আৰু এতিয়া নিজৰ নিজৰ ৰুমে ৰুমে গুচি গ'ল চবেই এতিয়া শুব আৰু ময়ো এতিয়া শুই যাম আৰু শোৱাৰ আগে আগে ভাবিছোঁ এই আপোনাৰ ভিডিঅ'টো এন কৰি লওঁ আৰু এন কৰি মেলি লৈ পেলাই আৰু তেতিয়াহ'লে ময়ো গুড নাইট সকলোৱে ভালে থাকিব তাৰে আশাৰে আগ অন্য এটা ভিডিঅ'ৰ ভিডিঅ'টো পুনৰ লগ পায়েই থাকিম তেনেকৈ আগলৈ তেতিয়াহ'লে বাবাই